মই সৰুতে ভাবিছিলোঁ যে মই যদি জিম খোলোঁ তাত এনেকুৱা এটা প্ৰাইচ লেভেল ৰাখিম যাতে সকলো মানুহে সেইটো এফৰ্ড কৰিব পাৰে, মানে কাৰ্বহাইড্ৰেট খানা যেনেকৈ আপুনি ৰুটি বা ভাত 45 মিনিট এঘণ্টা আগত খাই আহিলে বা এক্সাৰচাইজ কৰিবলৈ শেষ হোৱাৰ পিছত তেওঁলোকে বুট মগু বাদাম এক বাটিমান ঘৰতে তিয়াই থৈ আহিলে, সেয়া গৈ খালে, কল দুটামান খালে, বইল ডিম দুটামান খালে, তো তেনেকৈও তেওঁলোকে শৰীৰটো মেইনটেইন কৰিব পাৰে। সৰুৰ পৰা খেলা ধূলা কৰিছিলোঁ, শংকৰদেৱৰ হৈ ক্ৰিকেট খেলিছিলোঁ ফাষ্ট বলাৰ, ফুটবলো খেলিছিলোঁ আংশিক, তাৰপৰা এথলেটিক্সত মানে মাষ্টাৰ ভেটান খেলিছিলোঁ যোৰহাট ডিষ্ট্ৰিক্ট, তাৰপিছত মই জিমত সোমাই আচল সম্পদ বুলি বাৰু কাক কোৱা হয়, টকা পইচা, ঘৰ দুৱাৰ নে মাটি বাৰী? জ্ঞানীসকলে কিন্তু আগৰ পৰাই কৈ আহিছে যে স্বাস্থ্যইহে আমাৰ আচল সম্পত্তি। এতিয়া কথা হ'ল এই সম্পত্তিটোক ৰক্ষণাবেক্ষণ দিবলৈ আমি কি কৰিছোঁ? দিনটোৰ বিভিন্ন কৰ্মব্যস্ততাৰ মাজত আমি স্বাস্থ্যটোক অৱহেলা কৰিছোঁ নেকি বাৰু? এটা কথা জনা উচিত যে শৰীৰটো সুস্থ হৈ থাকিলেহে আমি অন্য কৰ্মসমূহ কৰিবলৈ সক্ষম হ'ম, যিহেতু এটা সুস্থ শৰীৰতহে এটা সুস্থ মনে বাস কৰে। গতিকে আহকচোন আজি আমি চৰ্চা কৰোঁ দিনটোৰ 24 ঘণ্টাৰ ভিতৰত অলপ সময় নিজৰ শৰীৰটোৰ দিশ কেনেকৈ সুস্থ জীৱন এটা নিৰোগীভাৱে আমি জীয়াই থাকিব পাৰোঁ। এই প্ৰতিবেদনত আপুনি দেখিবলৈ পাব কেনেকৈ ফিটনেছ মেইনটেইন কৰিব পাৰিব, প্ৰাপ্তবয়স্কসকলে কেনেকৈ যতন লৈছে নিজৰ স্বাস্থ্যৰ। আপুনি চাই আছে আসাম ফ্লেশ ডিস্কভার ডিভাইন, সংযুক্ত হৈছে রিয়ার হৈতে। বর্তমান শরীর চর্চা কেন্দ্র বা জিম নবপ্রজন্মসকলৰ বাবে এটা অপরিহার্য অঙ্গ হৈ পৰিছে। আমি বর্তমানে উপস্থিত আছো যোরহাট জেল রোডৰ CSC জিমত। এই জিমটো আনতকৈ বিশেষ আৰু ব্যতিক্রম, কিন্তু কোন ক্ষেত্রত আহক এই সন্দৰ্ভত কথা পাতো ইয়াত জিম ইনষ্ট্ৰাক্টৰৰ লগতে সদস্যসকলৰ সৈতে। আমি চিনাকি কৰি দিছোঁ CSC জিমৰ অনাৰ এণ্ড ইনষ্ট্ৰাক্টৰ যোৰহাটৰ এখন চিনাকি মুখ, এয়া চিৰঞ্জীৱ দত্ত। চিৰঞ্জীৱ, আমি স্বাগতম জনাইছোঁ আসাম ফ্লেশৰ মজিয়ালৈ। এই জিমটো আনতকৈ বিশেষ আৰু ব্যতিক্ৰম বুলি শুনি আহিছোঁ, কিন্তু কি ক্ষেত্ৰত বিশেষ আৰু ব্যতিক্ৰম? অইন জিমৰ তুলনাত ইয়াৰ আমাৰ প্ৰাইচটো যথেষ্ট কম, যিহেতু আপোনালোকে দেখিছে আজিকালি জিমটো এটা বহুত এক্সপেন্সিভ বস্তু হৈছে, কিন্তু সেই তুলনাত আমাৰ জিমটোৰ প্ৰাইচ যথেষ্ট কম। ইয়াত মান্থলি অনলি 400 ৰুপিজ লোৱা হয়। কিন্তু এইখিনিতে মই এটা কথা ক'ব বিচাৰোঁ যে মই যিখিনি এক্সপেন্সিভ জিম তেওঁলোকক মই চৰ্চা কৰা নাই, কিন্তু কাৰণ যিহেতু তেওঁলোকে এক্সপেন্সিভ কৰিবলৈ বাধ্য, কাৰণ তেওঁলোকৰ মেচিনেৰীবোৰ সেইমতে যথেষ্ট এক্সপেন্সিভ আৰু বহুত ইনভেষ্ট কৰিছে। তো ইনভেষ্ট বেছি কৰিলে তেওঁলোকে ফিজো সেইমতে ল'লেহে তেওঁলোকে ৰিকভাৰী কৰিব পাৰিব, যিহেতু সেইটো এটা বিজনেছ হয়। তো সেইটো ভুল বুজিব নালাগে, মই তেওঁলোকক একো চৰ্চা কৰা নাই সেই বিষয়ে। কিন্তু মই সৰুতে ভাবিছিলোঁ যে মই যদি জিম খোলোঁ তাত এনেকুৱা এটা প্ৰাইচ লেভেল ৰাখিম যাতে সকলো মানুহে সেইটো এফৰ্ড কৰিব পাৰে, তো সেইটো কাৰণে মোৰ এই জিমত প্ৰাইচটো যথেষ্ট কম ৰখা হৈছে। সকলোৱে বিচাৰে নিজৰ শৰীৰটোক লৈ আচলতে সুঠাম দেহা এটা আৰু আকৰ্ষণীয়কৈ সজাবলৈ বিচাৰে, আৰু সেই ক্ষেত্ৰত জিমলৈ যোৱাত বহুত এক্সপেন্সিভ হোৱাৰ কাৰণে কেতিয়াবা হয়তো ৰৈ যাব লগা হয়। গতিকে CSC জিমলৈ আহিব পাৰে যিসকলে ইচ্ছা কৰে, ইয়াত কম খৰচতে আচলতে নিজৰ শৰীৰটোক আকৰ্ষণীয় কৰি তেওঁলোকে সজাব পাৰে, নহয়নে? এয়া যোৰহাটৰ মধ্যমণিৰ জেল ৰোড স্থিত শৰীৰ চৰ্চা কেন্দ্ৰ CSC জিম। সন্ধিয়া সকলো ব্যস্ত শাৰীৰিক ব্যায়াম কৰাত এই জিমৰ ভাল লগা প্ৰতিচ্ছবিখন হ'ল বয়সৰ কোনো সীমাবদ্ধতা নোহোৱাকৈ সকলোৱে একেলগে শৰীৰ চৰ্চা কৰাত ব্যস্ত। বহুতেই ভাবে জিমলৈ গ'লে বহুত দামী খাদ্য গ্ৰহণ কৰিব লগা হয়। এই ক্ষেত্ৰত ক'ব পাৰি কোনো ধৰণৰ প্ৰফেচনেল শৰীৰ চৰ্চা কম্পিটিশ্যনত অংশগ্ৰহণ কৰিবলৈ ইচ্ছা কৰাসকলৰ বাহিৰে ঘৰৰ সুষম আহাৰ খাই নিত ব্যায়াম কৰিও আপুনি লাভ কৰিব পাৰে এটা সুস্থ আৰু নিৰোগী শৰীৰ। জিমৰ জৰিয়তে এটা সবল শৰীৰ অৰ্জন কৰি ক্ৰীড়া জগতৰ প্ৰতিযোগিতাসমূহত অৱতীৰ্ণ হৈ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত সুনাম অৰ্জন কৰিব পাৰে। সন্ধিয়া সময় আৰু এতিয়া সকলোৱে জিমত এক্সাৰচাইজ কৰিছে। মোৰ সতীৰ্থ কেমেৰা পাৰ্চন ৰাকেশ শাহু আছে, তেওঁ আপোনালোকক সামগ্ৰিক পৰিৱেশটো দেখুৱাব কিদৰে সকলোৱে নিজকে ব্যস্ত কৰি ৰাখিছে ব্যায়াম কৰাত। আমি চিৰঞ্জীৱদাৰ লগত সংযুক্ত হৈছোঁ, এতিয়া জানিবলৈ চেষ্টা কৰিম যিহেতু জিম কৰোঁতে বহুতখিনি ডায়েট মেইনটেইন কৰিব লগা হয়, আৰু এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ এটা প্ৰপাৰ ডায়েট তেওঁলোকে আচলতে মানি চলিব লাগে? আচলতে জিমৰ ক্ষেত্ৰত মই ক'ব বিচাৰোঁ ডায়েটটোৰ ক্ষেত্ৰত দুটা ভাগ থাকে। যেনেকৈ কিছুমানে কম্পিটিশ্যনৰ কাৰণে প্ৰিপেৰেশ্যন কৰে নিজৰ শৰীৰটো, বডি বিল্ডিং কম্পিটিশ্যন হওক, পাৱাৰ লিফ্টিং কম্পিটিশ্যন হওক, তেওঁলোকৰ ডায়েট প্লেনটো বহুত যথেষ্ট এক্সপেন্সিভ হয়। কিন্তু যদি কোনোবাই ভাবে যে এটা নৰ্মেল বডি ফিটনেছ মেইনটেইন ৰাখিব বিচাৰে, তাৰ কাৰণে কোনো এনেকুৱা এক্সপেন্সিভ ডায়েট প্লেনৰ কোনো প্ৰয়োজন নাই। যিহেতু মই নিজেই সৰুৰ পৰা একদম ঘৰৰ খানা খাই মই ফিটনেছ মেইনটেইন কৰিছোঁ,
তো যিসকলে ভাবে যে তেওঁলোকে খেলিবলৈ নহয় অকল শরীরটো ধুনিয়া রাখবলে বা কাপড় কানি পিন্ধলে ধুনিয়াকে ফিটিং হবলে বেমার আজার নহবলে যদি মেইনটেইন রাখব পারে তেওঁলোকে ঘর খানাখিনিকে টাইম মতে দেই কিন্তু খোৱা আৰু খোৱাটো সবতকৈ ইম্পর্টেন্ট যদি টাইমলি নুখুৱে টাইমলি নাখায় তেতিয়াহলে এক্সাইজ কৰি কোনো লাভ নাই সেইকাৰণে তেওঁলোকে টাইমলি শুব লাগিব টোপনি খতি কৰিব নালাগিব আৰু সময়মতে খাব লাগিব আৰু সেইখিনি কোনো এক্সপেন্সিভ খানা নাখালে ঘৰৰ যিখিনি ভাত দাইল সেউজীয়া শাক পাচলি আঁহজাতীয় শাক পাচলি বুট মগু বাদাম যিখিনি নৰ্মেল খানা আমি ঘর খাই থাকো সেইখিনিকে অলপ সিস্টেমেটিক যদি মিলাই খায় যেন ধরক এক্সাইজ করে পেলে অহা আগত মানে কার্বোহাইড্রেট খানা যেন আপনি রুটি বা ভাত 45 মিনিট এঘন্টা আগত খাই আহিলে বা এক্সাইজ করে পেলে শেষ হওয়ার পিছত বুট মগু বাদাম এক বাটিমান ঘরে তিয়াই থয়ে আহিলে সেয়া গিয়ে খালে কল দুটামান খালে বয়েল ডিম দুটামান খালে তো তেনেকেও শরীরটা মেইনটেইন করবো পারে তার কারণে কোনো মানে এক্সপেন্সিভ ডায়েট প্ল্যানের কোনো প্রয়োজন নাই। খুব সুন্দর কথা কয় আসলে চিরঞ্জীব দত্তই সচাকই খুব স্পর্শকাতর একটা বিষয় যিসকলে ভাবে যে জিমলে গেলে এক্সট্রা কিছু প্রোটিনৰ আৱশ্যক হয় বুলি তেওঁলোককলৈ আমি কওঁ যে আপোনালোকে ঘৰৰ আচলতে সুষম আহাৰ গ্ৰহণ কৰিও এটা সুন্দৰ শৰীৰ আপোনালোকে নিজকে সজাই ৰাখিব পাৰে। কিন্তু এখনতে মই এটা কথা ক'ব বিচাৰোঁ যদি কম্পিটিশ্যন লেভেলত যাব বিচাৰে তেতিয়া কিন্তু তেওঁলোকে এক্সট্ৰা যিখিনি ডায়েট প্লেন সেইখিনি মেইনটেইন কৰিলেহে কম্পিটিশ্যনৰ কাৰণে প্ৰিপেয়াৰ হ'ব পাৰিব। কম্পিটিশ্যনৰ ক্ষেত্ৰত কিন্তু অকল ঘৰৰ খানা খাই কিন্তু কম্পিটিশ্যনত কম্পিটিট কৰিব নোৱাৰিব সেইটো এটা কথা ইম্পৰ্টেণ্ট। আগতে দেখা গৈছিল এটা বয়সৰ সীমাতে শরীর চর্চা আবদ্ধ আছিল কিন্তু আজিকালি 40-50 ঊর্ধ্বৰ লোকসকল শরীর চর্চা কেন্দ্রৰ প্ৰতি আকর্ষিত হোৱা দেখা গৈছে কিয়নো এটা সময়ৰ পাছত শরীরটো বেছি যত্ন লোৱাটো প্ৰয়োজনীয় হৈ পৰে। বহুলোকে বয়সৰ বাবে জিমলৈ যাবলৈ সংকোচ কৰে কিন্তু এওঁলোকক দেখিলে বহু অনুপ্ৰাণিত হ'ব মন যাব জীৱনটো নিজৰ ধৰণেৰে সুন্দৰকৈ জীয়াই থাকিবলৈ। বর্তমান সময় দেখা যায় এটা শরীর চর্চা কেন্দ্র বা জিম একটা নির্দিষ্ট বয়সের সীমার মাজত আবদ্ধ হয়ে থাকা নাই ইয়াত সকলো আসলে উদ্ধার লোকসকলে আসলে ইয়াত জিমলে আহে নিজকে খুব সুন্দরকে সজাই রাখবলে সকলে প্রয়াস করে। আমি চিরঞ্জীব দার পরে জানিবলে চেষ্টা করি এটা জিমত সাধারণত বয়সের কেনকা ধরনের সীমা আছে। সচা কথা কবলে গেলে বয়সের কোনো সীমাবদ্ধতা আমি নাই বলে ভাবো কারণ আমার জিমত সকলো বয়সের মানুষ ইয়াত জিম করবলে আহে আর মই যে দেখেছো আজিকালি মানে যিসকলৰ এজ বাড়িছে 50+ বা 60 ওচৰৰ মানুহ আমাৰ জিমলৈ এক্সাৰচাইজ কৰিবলৈ আহে এতিয়াও আমাৰ জিমত আছেই তেওঁলোকক আহক মই তেওঁলোকৰ লগত আপোনালোকক দেখাম তেওঁলোকে বেছিহে উৎসাহী এটা ফিটনেছৰ জৰিয়তে এই আমাৰ এগৰাকী বাইদেউ আহে তেওঁ 50 ইয়েৰ্ছ ক্ৰছ হ'ল। প্ৰিয় দৰ্শক দেখিছে এজৰ কোনো ফেক্টৰ নাই এটা শৰীৰ চৰ্চা কেন্দ্ৰত গতিকে আপুনিও নিজক কেতিয়াও বুঢ়া হ'ল বুলি নাভাবিব এই প্ৰতিবেদনটি চোৱাৰ পৰা আপুনিও নিজকে সদায় সুস্থ কৰি ৰাখিবলৈ মনোবল অটুট ৰাখিব পাৰিব আৰু যেতিয়া আপোনাৰ বয়সৰ লোকেও এনেদৰে শৰীৰ চৰ্চা কেন্দ্ৰ কৰি নিজক খুব ধুনীয়াকৈ ৰাখিবলৈ প্ৰয়াস কৰিছে তাৰপৰা বহুত অনুপ্ৰাণিত হ'ব। চিৰঞ্জীৱ দা এই সন্দৰ্ভত কি ক'বা? এই সন্দৰ্ভত আমাৰ ৰূপাঞ্জলি বাৰ কথা ক'ম ৰূপাঞ্জলি বা এজ 50 হ'ব হৈছে কিন্তু ৰূপাঞ্জলি বা ইমানেই কনচিয়াছ তেওঁ আগবেলা টাইম নাপালে পিছবেলা আহে আৰু মৰ্ণিং মই জিম আহি পোৱা আগতে ৰূপাঞ্জলি বাই জিমৰ তলৰ পৰা মোক ফোন কৰে তুমি কিমান দূৰ পাইছে তো ৰূপাঞ্জলি বাক মই সঁচাকৈ ইনস্পিৰেশ্যন হিচাপে লওঁ তেওঁ 50 হ'ব হৈছে কিন্তু তথাপিতো ৰেগুলাৰ জিম আহে কোনোদিন জিম ক্ষতি নকৰে তো ৰূপাঞ্জলি বাকে সুধক মানে কেনেকৈ তেওঁ মটিভেট হৈছে। বাইদেউ আপোনাৰ বয়স কিমান হৈছে সুধিব নাপায় তথাপি সুধিছোঁ মই 49 সঁচাকৈ 49 নে হয় 49 একেবাৰে নকয়। প্ৰিয় দৰ্শক দেখিছে শৰীৰ চৰ্চা কৰিলে আচলতে কেনেকৈ বয়সবোৰ নিম্নগামী হয় আপোনালোকে দেখিবলৈ পাইছে কেনেকৈ আপুনি ইমান অনুপ্ৰাণিত হৈছে? একচুৱেলি মোৰ বা ডক্টৰ হয় মোৰ মানে ছেকেণ্ড ক'ভিডৰ সময়ৰ পৰা মোৰ খুব বিষবিলাক জইণ্ট পেইনছ ইউৰিক এচিড বাঢ়িলে আৰু মই ৱেইট গেইন কৰি আছিলোঁ কেলৈ কাৰণে যিহেতু ক'ভিডৰ সময়ত ৰেষ্ট্ৰিকশ্যনছবিলাক আহিছিলে বাহিৰত যাব নোৱাৰি ৱাকিং চকিঙো চব বন্ধ হৈ গৈছিলে তেতিয়া বায়ে মোক ইনস্পায়াৰ কৰিলে যে তই জিম জইন কৰ আৰু জিম জইন কৰি পেলাই মোৰ ইয়াত মানে চিৰঞ্জীৱৰ আণ্ডাৰত সি যিটো ধুনীয়াকৈ মোক গাইডেঞ্চ দিলে আৰু মই মানে নিজৰ হেলথক লৈ পেলাই মই সেইটোৱে ক'ম যে আজি 4 মাহৰ পিছত মোৰ বিষ কোপ প্লাছ মোৰ যিটো জইণ্ট পেইনছবিলাক আছে ইউৰিক এচিড লেভেলো মোৰ হেৰি হৈ গৈছে কমি গৈছে মাইগ্ৰেইনৰ প্ৰব্লেম আছিলে হেলথ ৱাইজ আৰু মানুহৰ মিথ এটা হয় যে কয় যে এইটো আপুনি বিউটি কণ্টেষ্টৰ কাৰণে আপুনি হেৰি পাৰ্ট ল'ব পাৰে যিটো এইটো বিউটিৰ কাৰণে নহয় ফিজিকেল ফিটনেছৰ কাৰণে হয় আৰু মই ভাবোঁ যে চব আগবাঢ়ি আহিব লাগে স্পেচিয়েলি ৱুমেন মাইকী মানুহ অভাৰ 40 মই দেখা নাই মানে এতিয়ালৈকে মাইকী মানুহ অভাৰ 40 অহা জিমলৈ কিন্তু আপোনাক দেখি আহিব সেয়াও আমি নিশ্চিতভাৱে ক'ব পাৰোঁ আৰু মোৰ এনে লাগিছে মই এখন বিদেশৰ এটা মানসিকতাৰ পৰিৱেশত আছোঁ কাৰণ আপোনাৰ দৰে যদি মহিলাসকল এনেদৰে ওলাই আহে নিজকে শৰীৰটো সুস্থ সবল কৰি ৰাখিবৰ কাৰণে নিশ্চয়কৈ আমাৰ সমাজখন পৰিৱৰ্তনশীল দিশলৈ এক গতি কৰিব।
প্রিয় দর্শক, নিজকে নিরোগী করে রাখবর কারণে আপনি একটা শরীর চর্চা কেন্দ্রত জয়েন করে লোক, আর তারপর আপনি নিজকে ইমান সুস্থ আর সবল অনুভব করব, বহুত বার্ধক্যর আপনি আসলে মুক্ত হব পাৰিব, সেই কথা আমি কব পাৰো। এতিয়া অলপমান বেলেগ একটা বিষয় আহিছো। এই জিমরপরে আসলে বহু কেজনে শরীর চর্চা করে খেলাধুলার পারদর্শিতা দেখাব পাৰিছে আর খুব জানি ভাল লাগিছে। আমার লগত এজন আছে, আপনার পরিচয়টা জানাব পাৰিলে খুব ভাল পাম। নমস্কার, মোৰ নাম আপোনাৰ তপবৰ গগৈ। মই আপোনাৰ এতিয়া কাইণ্ডলি আপোনাৰ যোৰহাটৰ বেঞ্চ প্ৰেছৰ ৰেকৰ্ড কৰি থৈছোঁ, আপোনাৰ আন অফিচিয়েল ষ্টেটৰ ৰেকৰ্ড হেতু। ক্ৰীড়াৰ ক্ষেত্ৰত জিমে কিদৰে সহায় কৰে বুলি আপুনি ভাবে? মোক আপোনাৰ বহুত ক্ষেত্ৰত সহায় কৰিছে, কিয়নো আপোনাৰ কেতিয়াবা কি হয়, মোৰ মানে আপোনাৰ এইটোত কেতিয়াবা লাইফত আপোনাৰ কিছুমান টাইমত ষ্ট্ৰেছ হয় বহুত, ইয়াত আপোনাৰ ষ্ট্ৰেছ মানে আপোনাৰ ৰিলিফ কৰে মোক বহুত জিমত, সেইটোৱে কম মোক। আৰু আপোনাৰ এইটো কৰিলে আপোনাৰ বেলেগ মানে আপোনাৰ কিছুমান কি কওঁ আপোনাৰ ড্ৰাগছ সেইবোৰ ক্ষেত্ৰত আপোনাৰ সেইবোৰ পৰা আঁতৰি থকা হয়, সেইটোৱে কম মই। আপুনি বেমাৰ হ'লে কি কৰে? নিশ্চয় আপুনি চিকিৎসালয়লৈ যায়, গতিকে বেমাৰ নোহোৱাৰ আগতে এটা শৰীৰ চৰ্চা কেন্দ্ৰলৈ আহক, তেতিয়া আপুনি ৰোগমুক্ত হোৱাৰ লগতে এটা সুস্থ পৰিৱেশত নিজকে আপুনি নতুনকৈ মুক্ত মনেৰে জীয়াই থাকিব পাৰিব। প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে আজিৰ তাৰিখত শৰীৰটোক লৈ মানুহ কিমান সচেতন, গতিকে আপোনালোকেও দিনটোৰ কিছু সময় নিজৰ শৰীৰটোক দিয়ক। কেৱল জিম বুলিয়েই নহয়, আপোনালোকে খোজকাঢ়ক, য়োগা কৰক, চাইক্লিং কৰক, মুঠতে দিনটোৰ কিছু সময় ব্যস্ততাৰ পৰা আঁতৰি নিজৰ বাবে দিবলৈ চেষ্টা কৰক। এই শৰীৰ চৰ্চা কেন্দ্ৰতে এজন ব্যক্তিয়ে খুব আচলতে আকৰ্ষণ কৰিছে আমাক, সেয়া হৈছে যে ষাঠিৰ ঊৰ্ধৰ এজন ব্যক্তিয়ে ইয়াত শৰীৰ চৰ্চা কৰা পৰিলক্ষিত হৈছে। আমি দাদাক অকণমান অনুৰোধ জনাম, যদি আমাৰ দৰ্শকৰ আগত চিনাকি কৰি দিবলৈ পাওঁ খুবেই ভাল লাগিব। আপোনাৰ বয়স কিমান বাৰু পোন পোনে সুধিব নাপায় যদি সুধি? ৰানিং 64 ৰানিং। সঁচাকৈ মানে ভাবিবলৈও নোৱাৰি, কিন্তু কিদৰে আপুনি নিজকে মেইনটেইন কৰি ৰাখিছে? মই সৰুৰ পৰা খেলা ধূলা কৰিছিলোঁ, শংকৰদেৱৰ হৈ ক্ৰিকেট খেলিছিলোঁ, ফাষ্ট বলাৰ, ফুটবলো খেলিছিলোঁ আংশিক, তাৰপৰা এথলেটিক্সত মানে মাষ্টাৰ ভেটান খেলিছিলোঁ যোৰহাট ডিষ্ট্ৰিক্ট, তাৰপিছত মই জিমত সোমাই মাজুলীত 18ত মই যোৰহাট ডিষ্ট্ৰিক্ট হৈ টিয়কত থাৰ্ড হৈছিলোঁ, 19ত মাজুলীত গ'ল্ড মেডেল পাইছিলোঁ, ৰিচেণ্টলি আপোনাৰ 21 ডিচেম্বৰত ধুবুৰীত অল আছাম মাষ্টাৰ গ্ৰুপত আপোনাৰ 60+ ফোৰ্থ হৈছিলোঁ। ষাঠি ঊৰ্ধ হ'লে 50-60 পাছত আমাৰ বাৰ্ধক্যবোৰ বাঢ়ি যোৱা দেখিবলৈ পায়, আপুনি শৰীৰ চৰ্চা কৰি কিমান বেমাৰ ইম্প্ৰুভ হৈছে? কাৰণ মোৰ কোনো মানে বেমাৰ নাই, আৰু মই মানে নিৰামিষ মাছ মাংস ডিম মই আজি 12 বছৰ হ'ল নাখাওঁ, আৰু মই ভকতো, আপোনাৰ চাউলো নলওঁ। আপোনাৰ দৰে ব্যক্তি আচলতে আদৰ্শ নিদৰ্শন, আৰু সঁচাকৈ এটা শৰীৰ চৰ্চা কেন্দ্ৰ বৰ্তমান কিমান প্ৰয়োজনীয় অংগ সেয়া চাগে আপুনি এই জিমটোৰ পৰাই দেখিব পাৰিছে। প্ৰিয় দৰ্শক, আজিৰ প্ৰতিবেদনত আমি আপোনালোকক দেখুৱালোঁ বৰ্তমান সময়ত এটা শৰীৰ চৰ্চা কেন্দ্ৰ কিমান প্ৰয়োজন। আমি কথা পাতিলোঁ এই জিমৰ অ'নাৰ তথা ইনষ্ট্ৰাক্টৰ চিৰঞ্জীৱ দত্তৰ সৈতে। এতিয়া কিছু সুকীয়া এটা বিষয়লৈ আহিছোঁ। চিৰঞ্জীৱ দত্ত বুলি ক'লে এক সুকীয়া পৰিচয় আছে, তেওঁ সামাজিকভাৱে সাংস্কৃতিকভাৱে যথেষ্ট দায়বদ্ধ, কিন্তু সেই কামবোৰ নীৰৱে কৰি গৈ আছে প্ৰচাৰ বিমুখভাৱে। আজি এই আপাহতে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। চিৰঞ্জীৱ দা, তোমাৰ বিশেষকৈ সাংস্কৃতিক জগতত পৰিচয়টো আছেই, সামাজিকভাৱে বহুতখিনি কাম কৰিছা, সেই বিষয়ে অকণমান যদি জনাওঁ খুব ভাল লাগিব। সামাজিকভাৱে কিছুমান সৰু সৰু কাম কৰোঁ, যেনেকৈ আমাৰ এটা গ্ৰুপ আছে পোহৰ বুলি, আমি তাত আমি কি কৰোঁ, চবেই আমাৰ গ্ৰুপৰ যিমান মেম্বাৰ আছে চবেই পাৰ মন্থ নিজৰ পিনৰ পৰা কিবা এটা পইচা দিয়ে, আমি পইচাটো কালেক্ট কৰোঁ, তাৰপিছত সেই পইচাটোৱেদি আমি ৰাস্তাৰ ছাইডত যিখিনি কুকুৰ থাকে ষ্ট্ৰীট ডগবিলাক, তেওঁলোকক আমি খোৱা বস্তু দিওঁ, ভাত মাংস এনেকৈ মিক্স কৰি, তো সেইটো মতে আমি ৰাস্তা কৰোঁ। সেইটো একচুৱেলি ওলাইছিলে লকডাউন টাইমত, যিটো গাড়ী মটৰ চব বন্ধ হৈ গৈছিলে, মানুহ নোলোৱা হৈছিলে, তো ৰাস্তাত থকা কুকুৰখিনিয়ে খাবলৈ নাপাইছিলে, তো সেই গ্ৰুপটোৰ লগত জড়িত হ'ব পাই মই নিজেই বহুত সুখী হৈছিলোঁ। তো সেই গ্ৰুপটোৰ জৰিয়তে আমি বিভিন্ন ৰাস্তাৰ ছাইডত থকা ডগখিনিক আমি খাদ্য যোগান ধৰিছিলোঁ। তাৰ উপৰি আমাৰ জিমৰ ব্লাড ডনেট গ্ৰুপ, যেনেকৈ জিমৰ কাৰোবাৰ ব্লাড দৰকাৰ হ'ল তো আমাৰ জিমত যদি আহি কয়, আমি জিমৰ মাজতেই সেই ব্লাডটো মেনেজ কৰিবলৈ চেষ্টা কৰোঁ। তো তেনেকৈ সৰু সৰু কিছুমান কাম, সামাজিক ডাঙৰ বুলি নহয় কিন্তু যিমানটো পাৰোঁ সৰুকৈ হ'লেও চেষ্টা কৰোঁ সহায় কৰিবলৈ। সৰু সৰু যিবোৰ সামাজিক কাম আমি ছ'চিয়েল মিডিয়াত দেখি আহিছোঁ সেইবোৰ কিন্তু সকলোৱে বহুত সঁহাৰি আগবঢ়াইছে, আমি সেয়াও আচলতে লক্ষ্য কৰিছোঁ। এতিয়া এটা বেলেগ এটা বিষয় মই জানিবলৈ বিচাৰিম, চুটি ছবিৰ জৰিয়তে সমাজত এটা যোগাত্মক দৃষ্টি যি তুমি সৃষ্টি কৰিবলৈ আগবাঢ়িছা সেই বিষয়ে অকণমান জনাবা নেকি? যিহেতু এয়া প্ৰচাৰ বিমুখ হৈ আছে, বহুত কেইখন চুটি ছবি ওলাই গৈছে যি সমাজত এটা যোগাত্মক প্ৰভাৱ পৰিছে, সেই বিষয়ে অকণমান জনোৱাচোন, কিবা পৰিকল্পনা আছে নেকি? চুটি ছবি, আচলতে মই চুটি ছবিৰ কথা ক'বলৈ গ'লে মোৰ স্কুলৰ বন্ধু ডক্টৰ দিব্যজ্যোতি বৰাৰ কথা ক'ব লাগিব।
তেওঁৱে মোক প্ৰথম এনকাৰেজ কৰিছিলে যে বন্ধু আহা আমি একেলগে অলপ ছুটি ছবি বনাওঁ। মইতো এইটো হ'লেতো অলপ ফাইনেন্সটো নিজে কৰিব লাগিব। তেতিয়া বন্ধুৱে কৈছিল একো নাই দিয়া, তুমি আধা মই আধা দিম, কাৰণ আমিতো এনেকুৱা কোনো এক্সপেঞ্চিভ আমি হেৰি নকৰোঁ, যেনেকৈ ধৰা পাৰ্টি চাৰ্টি কৰা আমাৰ ইমান বেছিকৈ নহয়, বা সেইকাৰণে আমাৰ যিটো ছেভিং পইচা আমি যিটো এণ্টাৰটেইনমেণ্টত খৰচ কৰোঁ, দুইজনে আমি মিলি পেলাই সেই পইচাটো মাহেকৰ মূৰত আমি গোটাই ছুটি ছবি এখন বনাওঁতে যিমানটো টকা হয় আমি দুজনে মিলি পেলাই কৰিম। তো তেতিয়া বন্ধুৰ আইডিয়াটো ভাল লাগিলে মোৰ। তাৰপিছত যিহেতু লকডাউন পৰিলে, লকডাউনত ইনেই বহি আছিলোঁ, তেতিয়া ক'লে বন্ধু অহা বুলি আমি একেলগে আমি কিবা ষ্টৰী আমাৰ মগজত যিহে ৰিয়েলিষ্টিক হিচাপে দেখোঁ তাৰ ওপৰত আমি ষ্টৰী লিখোঁ, আৰু সেইটো এই ষ্টৰীখিনি আমি ছুটি ছবি বনোৱাৰ সিদ্ধান্ত ল'লোঁ। তো সেইমতে আমি প্ৰায় 16টামান ষ্টৰী দুজনে মিলি আমি লিখিলোঁ, আৰু সেই 16টা ষ্টৰীৰ ভিতৰত ইতিমধ্যে আমাৰ 4টা ষ্টৰী আমি ছুটি ছবি হিচাপে মুক্তি দিছোঁ। আমি আমাৰ দুজনৰ এটা ইউটিউব চেনেল ৰিয়েলিটি বুলি, তো যাত আমি এটা সঁচা ঘটনাবিলাকক মানে এটা ৰূপ দিয়াৰ চেষ্টা চলাইছোঁ ছুটি ছবিৰ জৰিয়তে। তো সেই চেষ্টা হাতত লৈছোঁ, চলি আছে, আৰু 16টা নতুন ষ্টৰী আমাৰ হাতত আছে। নতুনকৈ আৰু এখন চুবুৰীৰ দোকান বুলি আমাৰ ষ্টৰী আমি ৰেডি কৰি ৰাখিছোঁ। আমি অলপ কেইদিনমানৰ পিছতে তাৰ চিত্ৰগ্ৰহণৰ কাম আৰম্ভ কৰিম। তো তেনেকৈ আমি সেই সাংস্কৃতিকভাৱে অলপ তেনেকৈ আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ। চিৰঞ্জীৱ দত্তৰ প্ৰতিটো কামত আচলতে সকলোৱে বাস্তৱ জীৱনৰ এখন প্ৰতিচ্ছবি থাকে, নিজকে যি আচলতে তাত দেখা পায় সকলোৱে সেয়া সকলোৱে প্ৰকাশ কৰে। আৰু তোমাৰ দৰে আচলতে যুৱ মানসিকতা আজিৰ যুৱ প্ৰজন্মৰ মাজত সমাজখনত প্ৰয়োজন, যি নিজকে আদৰ্শ হিচাপে থিয় হৈ বৰ্তমান যুৱ প্ৰজন্মসকলক এক সুপথেৰে আগবঢ়াই নিয়াত নিজৰ দায়বদ্ধতাখিনি প্ৰকাশ কৰিব পাৰা, শেষত কি ক'বা আজিৰ প্ৰতিবেদনৰ? এটা কথা কি, এটা সাধাৰণ কথা, মই এখন চিনেমাতহে দেখিছিলোঁ সেই ডাইলগটো, যে কৈছিলে যে জন্তুৰ গাত যদি দুখ পায়, জন্তু এটাই যদি দুখ পায়, নিজৰ গাত ঘাঁহ লগাটো জন্তুতে নিজৰ গাত ঘাঁহ লাগিলেহে কান্দে, কিন্তু যদি মানুহে এনেকুৱা এটা প্ৰাণী যি অন্যৰ দুখটো হ'লেও ফিল কৰে, সেইকাৰণে দুখৰ চিনেমা এখন চালেও আমি দুখটো ফিল কৰোঁ, কমেডি চিনেমা এখন চালেও কমেডি ফিল কৰোঁ, মানে অন্যৰ যদি কিবা এটা ঘটনা ঘটি থাকে সেই ঘটনাটো মানুহেহে ফিল কৰিব পাৰে। তো সেইকাৰণে মানুহ হৈ জন্ম লৈছোঁ যেতিয়া আমি সেইটোৱে ভাবিছোঁ যে ৰাস্তাৰ কুকুৰকেইটাই দুখ পাই আছে, সেইকেইটা দুখটো পাওঁতে কিবা পোকে তুমি যদি তাৰ কুকুৰকেইটাক হাতত কিবা এটা ট্ৰিটমেণ্ট কৰাব পাৰা, ভোকত আছে, আমিতো এনেই অভাৱত পইচা খৰচ তাক বিস্কুটৰ পেকেট এটা কিনি দিয়া বা নিজৰ থাকি যোৱা ভাত বা ৰুটি সেই কিবা এটা দিলা, তো তেনেকৈও মানুহক সহায় কৰিব পাৰি। যে তোমাৰ ফ্ৰেণ্ড চাৰ্কল বেছি আছে, কাৰোবাৰ ঘৰত কোনো মানুহ নাই, ব্লাডৰ দৰকাৰ আছে, তোমাৰ ফ্ৰেণ্ডজনে কুৱেশ্যন এটা সুধিছোৱা যে ব্লাড দিব পৰা অৱস্থাত কোনোবা আছে নাই, কুৱেশ্যন এটাই সুধিব লাগে। আমি এটা প্ৰশ্ন সোধাৰ লগত যদি কাৰোবাৰ ইমান ডাঙৰ হেল্প হৈ যায়, তে প্ৰশ্ন এটা সোধাতনো কি যায়? তো সেইবুলিয়ে ভাবোঁ মই, যদি কিবা এটা কাৰোবাৰ কেনে কৰিব পৰা অৱস্থাত আছা তেতিয়াহ'লে কৰিছোঁ এবাৰ, নহ'লে নহ'ব, হ'লেতো ভাল হ'ব, নহ'লেতো তোমাক একো ব্লেম নিদিয়ে। তো সেইটোৱে চিম্পল কথা। আমি অনুষ্ঠানৰ শেষত আহিছোঁ, চিৰঞ্জীৱ দত্ত শেষত কি ক'ব আপুনি? শেষত মই এটা কথাই ক'ব বিচাৰোঁ, শৰীৰটোৰ প্ৰতি সকলোৱে যত্ন লোৱাটো উচিত, এটা সুস্থ শৰীৰতহে এটা সুস্থ মন থাকে। আৰু সৰুৰে পৰা আমি গতানুগতিকভাৱে কিছুমান কথা দেখিবলৈ পাওঁ যে কোনোবা এজন মানুহৰ যদি কিবা এটা বেমাৰ হয় বা ডাঙৰ বেমাৰ হয়, তো ওচৰ চুবুৰীয়া মানুহে কয় মানুহজন ইমান ভাল আছিলে, কিয় এই বেমাৰটো হ'ল বা কিয় এনেকুৱা হ'ল, সেইটো ভাল মানুহ মই ভাবোঁ, মানে ভাল মানুহ বেয়া মানুহৰ লগত এইটো কোনো কথা নাই। শৰীৰটো হৈছে জীৱন যাত্ৰাত আগবাঢ়ি যোৱা এখন গাড়ী, গাড়ী সেই শৰীৰ নামৰ গাড়ীখনেদিহে আপুনি জীৱন যাত্ৰাত সৰুৰে পৰা ডাঙৰলৈ আগবাঢ়ি গৈ আছে, ক্ৰমান্বয়ে ডাঙৰ হৈ গৈ আছে। তো সেই শৰীৰটো আপুনি মেইনটেইন কৰিব লাগিব যেনেকৈ আপুনি গাড়ীখন মেইনটেইন কৰে। আপুনি এজন ভদ্ৰ ভাল মানুহ হয় যদি আপোনাৰ গাড়ীখন ভাল নকৰে, নুধুৱে, ভালকৈ ছাৰ্ভিচিং নিদিয়ে, পেলাই থৈ সেইকাৰণে আপোনাৰ ষ্টাৰ্ট নোলোৱা হ'ব বা অইন মেচিনেৰী প্ৰব্লেম দিব, তেতিয়া শৰীৰটো আপুনি এজন ভাল মানুহ, ভদ্ৰ মানুহ, চবৰে ভাল চিন্তা কৰে, কিন্তু আপুনি শৰীৰটো যদি টাইম নিদিয়ে সি বেমাৰ হোৱাটো বাধ্যতামূলক। তো সেইকাৰণে আপুনি এজন ভাল মানুহ হ'লেও আপুনি শৰীৰটোক টাইম দিয়ক, আধা ঘণ্টা হ'লেও শৰীৰটোক টাইম দিয়ক, যি শৰীৰটোৱে আপোনাক জীৱন যাত্ৰা গাড়ী হিচাপে জীৱনত আগবঢ়াই নিব। তো অকণমান দিনৰ আধা ঘণ্টা টাইম দিয়ক, সিও আপোনাক সুস্থভাৱে জীৱনটো পাৰ কৰাত সহায় কৰিব। ধন্যবাদ। সকলোৰে মন যায় নিৰোগী হৈ থাকিবলৈ, সকলোৱে মন যায় আনতকৈ অন্ততঃ 2টা দিন হ'লেও বেছিকৈ জীয়াই থাকিবলৈ, কিন্তু তেতিয়ালৈকে আপোনালোকে শৰীৰটো সুস্থ কৰি ৰাখক, সবল কৰি ৰাখক, তাৰ বাবে প্ৰয়োজনীয় আপুনি এটা শৰীৰ চৰ্চা কেন্দ্ৰ জইন কৰি লওক, আপোনাৰ যিখিনি ৰোগ আছে, ব্যাধি আছে সকলো দূৰ হোৱাৰ লগতে এটা সুস্থ পৰিৱেশত আপুনি মুক্ত মনেৰে জীয়াই থাকিব পাৰিব। আৰু বিশেষকৈ CSC জিমটোৰ এটা বস্তু খুব ভাল লাগিল যে ইয়াত কম খৰচতে আপুনি ইয়াৰ শৰীৰ চৰ্চা কৰিব পাৰিব, গতিকে নিশ্চয় ইয়ালৈ এপাক আহিব। আৰু শৰীৰ চৰ্চা কেন্দ্ৰ কিমান অপৰিহাৰ্য অংগ হৈ পৰিছে সেয়া আপুনি নিশ্চয় এটা সময়ত বুজিব পাৰিব। কেমেৰা পাৰ্চন ৰাকেশ শাহুৰ সৈতে ৰিয়াৰণী দত্তৰ ৰিপৰ্ট, যোৰহাট, আছাম ফ্লাছ, ডিস্কভাৰী লাইভ। আপুনি চাই আছে আছাম ফ্লাছ, ডিস্কভাৰ ডিভাইন।